Hello guys, welcome back to the another video. Guys, as every day, SSC MTS aru khabaldar aru zi 7300 eta post asil. He poster exam aru zi result asil result declare kori se. To apna loge sab pari se exam name jito asil MTS exam 2021. Aru yar post jito asil MTS aru khabaldar. Total post apna asil 7300 eta. Aru yar jito organization jito SSC. Aru porikha to computer based exam asil. আপোনাৰ 22 পাছৰ পৰা 22 জুলাইলৈকে এক্সামটো চলিছিল আৰু ইয়াৰ যিটো বৰ্তমান ৰিজাল্ট ডেট আছে হাতক আজি ডিক্লেয়াৰ কৰিছে তো আপোনালোকে যদি ইয়াত যদি চাই এমটিএছৰ কাৰণে আপোনাৰ পোষ্ট আছিল টোটেল 3698 টা আৰু হাবলদাৰৰ 3603 টা তো ইয়াত আপোনাৰ ৰিজাল্ট যিটো ডিক্লেয়াৰ কৰিছে আৰু ৰিজাল্ট চেক কৰিবলৈ আপোনালোকে অলপ স্ক্রল ডাউন কৰিব মই ডেসক্রিপশন বক্সত গোটেইখিনি লিংক দি দিম ইয়াত আপোনাৰ এছএছচিৰ এমটিএছৰ লিষ্ট এক নম্বৰ আৰু দুই নম্বৰৰ লিংক মই ডেসক্রিপশন বক্সত দি দিম আপোনালোকে চেক কৰি ল'ব আৰু অফিচিয়েল কাটআপৰ লিষ্ট লিংক মই ডেসক্রিপশন বক্সত দি দিম ইয়াত যদি আপুনি চাব চাই অফিচিয়েল কাটআপৰ কাটআপ কিমান গৈছে তেনেহ'লে মই আপোনাক দেখুৱাইছোঁ ইয়াত অফিচিয়েল কাটআপৰ আপোনাৰ ইয়াত চাব পাৰিছে ইয়াত এইটো আপুনি চাব পাৰিছে এম টি এছৰ ই ডব্লিউ এছৰ আপোনাৰ কৈছে ইয়াত দিয়া আছে 4050 হাৱলদাৰৰ 2160 টোটেল পেপাৰ ওৱান পেপাৰ টু পি এইচ ডি টোটেল চব মিলাই আপোনাৰ লিষ্ট ওলাইছে ইয়াত সকলোখিনি চাব পাৰিছে আপোনালোকে তো ইয়াত আছে ইয়াৰ লিংক যিটো আছে মই ডিছক্ৰিপশ্যন বক্সত দিম আপোনাৰ চেক কৰিব ভালকৈ ইয়াত সকলোখিনি ডিটেইলছ আছে ইয়াত এইকেইটামান কেণ্ডিডেটৰ যি ৰোল নম্বৰ আছে এই কেণ্ডিডেটখিনি কিবা কেঞ্চেল কৰা হৈছে ইয়াত চাব পাৰিছে 14 কেণ্ডিডেটছ হুৱেৰ ফাউণ্ড দ্য আই পি আৰ এক্সামিনেশ্যন টুইচ দেয়াৰ ফৰ দি কনফিডেন্স পাৰা এইচ নটিছ অফ দ্য এক্সামিনেশ্যন কণ্ডিশ্যন মানে এইসকল যি 14টা কেণ্ডিডেট আছে সিহঁতৰ মানে ডাবল পৰীক্ষা দিয়াৰ মানে কিবা এটা হেৰি পাইছে সিহঁতে আপোনালোকে চেক কৰি ল'ব সকলোখিনি ডিটেইলছ মই ডেছক্ৰিপশ্যনত লিংক দি দিম ইয়াৰ ইয়াত আপোনাৰ লিষ্ট আপোনাৰ যি কাট অফ ডিটেইলছ আছে সেইটো চাব পাৰিছে আপোনালোকে কাট অফ কাৰ্ড কিমান গৈছে সকলোখিনি আছে ইয়াত চাব পাৰিব তাৰ ইয়াৰ যি এনচাৰ কি আছে এনচাৰ কি আৰু আপোনাৰ অফিচিয়েল ৱেবছাইটৰ লিংকো দি দিম তো সকলোখিনি ডিটেইলছ আপুনি চাই ল'ব ডিছক্ৰিপশ্যন বক্সত লিংক আছে চেক কৰি ল'ব আৰু মোৰ হোৱাটছএপ গ্ৰুপত জইন হৈ ল'ব তাত মই সকলোবোৰ আপডেট দি থাকোঁ তো এইখিনি আছিল আজিলৈ লগ পাম এটা নতুন ভিডিঅ'ৰ সৈতে আজিলৈ মানে থেংকছ